ओके गाइज गुड मर्निंग और आज रातिपे ऊल्सू आज मोर खूब भल कम गई आसो और कि कम आपे देखिए और भिडिओ शेष लेकिन सब तह गम पा और मोबाइल के लगे जाना बहुत दिन मन आज फाइनल दिन तो आती जाओ गम पा और खाली कमेन्ट कर लगे बोलक गई थको एक बार तक लग पा आही पालोही और आपनलोके चुलिखिनि धुआइ थका देखि गम पाइछे कत आहिछो मोर जेतु चुलिखिनि भाल नहय सेकारणे भाबिछो आजि अकनमान बेले किबा एटा करूसुन आपनलोके साब भिडिओ तेटा गम पाबो आरम्भ होइ गयसे आरो जेतु कारणे आहिछिलु एया चुलिखिनि एटा ड्राइ करि आसे एया बाय आपनलोके आगले साथ थक भालके देखब आपनलोकक आरो इयात अफारि आसे पूजा बुलि म हेबि कयु गम आरो कि करिब आहिछि नेआव गम लाहे लाहे साइड थक जे गम पाबो जे अलम करि लओ तारसे आपनलोक जानम চুলি ধুৱাই মেলি মোৰ এয়া ড্ৰাই কৰা হৈ গ'ল আৰু এতিয়া কি কৰোঁ চাই থাকক কাটি দিম বুলি ভাবিছোঁ আৰু কি কাট দিলে ভাল হয় আপোনালোকে জনাব কি কাট দিলে মোক ভাল লাগিব ইমানমান চুলি কৰি দিলে ভাল লাগিব নে নাই বাৰু নাজানো বাহঁতক সুধি লওঁ এতিয়া ভাবিছোঁ কাটি দিম আৰু এয়া এইবিলাক লগাই থৈছে কাটিবৰ কাৰণে হয় নহয় আৰু এইফালে এয়া চাহ দি থৈছে আৰু এইফালে বাহঁতে খাই আছে অ' চাহ খাই আছে জেলটি এয়া জেলেটি খাই আছে মোকো দিছে কিন্তু মই চাহ খাই ইমান ভাল নাপাওঁ সেইকাৰণে নাখাওঁ বুলি কৈছোঁ এতিয়া কাটি লওঁ কাটি পেলাই আপোনালোকক কাটি মেলি আপোনালোকক দেখুৱাম যিহেতু বেলেগ লাগিব আজি ন সদায় এইখিনি মোৰ ইমান বেয়া চুলিখিনি আপোনালোকে দেখি থাকে কিন্তু আজি ভাবিছোঁ সেইকাৰণে কাটি দিওঁ ইমান যিহেতু বেয়া চুলিখিনি গতিকে কাটি দিলে কিজানি অকণমান ভাল লাগে সেয়েহে চাই থাকক আৰু কি কাট দিওঁ তেতিয়া দেখিব চুলিখিনি ড্ৰাই কৰিলে কৰি মেলি আকৌ কিবা কিবি কৰি এতিয়া আকৌ কিবা লগাইছে কি লগাইছে মই একো নাজানো আৰু আপোনালোকে এনেও চাই থাকিলে গম পাব এইফালে এয়া ইয়াতো পাৰ্লাৰ কাম চলি আছে এয়া ফাইনেলি গম পাইছে আৰু কি কৰিছে এয়া চাওক মই চুলিখিনি স্মুথনিং কৰাইছোঁ আৰু লগতে কাটিম নে কালাৰ কৰিম এই সকলোখিনি দেখি থাকিব চাই থাকক এতিয়া এয়া কৰি আছে বাহঁতে ষ্ট্ৰেট আৰু তাৰপিছত দেখা পাব চুলিখিনি কেনেকৈ কাটোঁ কি কালাৰ লগাওঁ সকলোখিনি আপোনালোকে গম পাব চাই থাকিলে আৰু চাই থাকক আৰু লাহে ধীৰে তেতিয়া শেষলৈকে চাই থাকিলে এনেও জানিব এয়া মোৰ আজি ফাইনেল লুক কেনেকুৱা লাগিছে বাৰু কটাম বুলি কৈছিলোঁ কিন্তু নকটালোঁ আৰু ষ্ট্ৰেট কৰিলোঁ অ' ষ্ট্ৰেট মানে এইটো স্মুথিং হয় বহুত দিনৰ পৰা মন এটা আছিলে কৰা আৰু আজি ফাইনেলি সেই দিনটো আহিলে আজি কৰিলোঁ আৰু বাহঁতে বহুত ধুনীয়াকৈ কৰিছে আৰু এয়া বাহঁত আছে পাৰ্লাৰ বাহঁতক চিনাকি কৰাই দিওঁ বা নামটো কৈ দিয়া আৰু বাহৰি খুব ধুনীয়া কৰিছে আৰু ইয়াত অফাৰ দি আছে বাহঁতৰ মুখেৰে জানি লওক কৈ দিয়ক কি কি অফাৰ দিয়া আছে ষ্ট্ৰেটনিং স্মুথনিঙৰ অফাৰ হৈ আছে আৰু অল ফেচিয়েল 20% ডিছকাউণ্ট খুব ধুনীয়া দামত ধুনীয়া কাম কৰিছে আপোনালোক আহিব উন্নয়ন ছুপাৰ মাৰ্কেটৰ ফাৰ্ষ্ট ফ্ল'ৰতে আছে নামটো কৈ দিছে পৈত্ৰাচী বাহঁতৰ মুখেৰে কৈ দিছোঁ তেতিয়া আপোনালোক যোৰহাটৰ যোন কোনে কোনে চাই আছে তেওঁলোক আহিব বহুত ধুনীয়া কাৰণ 10% ডিছকাউণ্ট বেছিকৈ দিব 10% ডিছকাউণ্ট আৰু ময়ো মানে কমতে কৰিছোঁ যিহেতু ডিছকাউণ্ট দি আছে ন পূজা বুলি সেইকাৰণে পূজাত যিসকলে ধুনীয়া হ'ব বিচাৰিছে জল্দি জল্দি আহি কৰি যাওক যিহেতু মোৰ চুলিখিনিতো দেখিছিলে কিমান বেছি বেয়া আছিলে চুলিখিনি আৰু এতিয়া চাওকচোন কিমান ধুনীয়া কৰি দিলে আৰু মোক কেনেকুৱা লাগিছে লুকটো আপোনালোকে ক'ব মোৰ নিজৰ বহুত বেছি মোৰ নিজৰ ভাল লাগিছে কিন্তু মোক কেনেকুৱা লাগিছে সেইটো নাজানো বাৰু গতিকে আপোনালোকে আহিব ইয়ালৈ যাৰ যাৰ কৰিবলৈ মন আছে পূজা বুলি অফাৰ দি আছে সোনকালে সোনকালে আৰু ফাইদা উঠাব লাগে অফাৰ থাকোঁতে নে কি কয় ঠিক আছে তেতিয়াহ'লে আৰু মোৰ অকণমান কিবা কিবি বাকী আছে সেইখিনি ইয়াতে কৰি লওঁ আৰু পূজা বুলি তাৰপিছত আকৌ লগ পাই আছে ঘৰ আহি পাই গ'লোহি আৰু আহি মই ফ্ৰেছ হোৱাই নাই ভাবিলোঁ আপোনালোকৰ লগত অকণমান কথা পাতি লওঁ সেয়া চুলিখিনি ইফাল সিফাল কৰিব পৰা নাই যিহেতু স্প্ৰা কৰিবলৈ আছে পৰহিলৈ স্প্ৰা কৰাৰ পিছতহে পাৰিম আৰু এতিয়া অকণমান এনেকৈ থাকিব লাগিব মেলি ইনেওটো মেলিয়ে থাকিব লাগিব বাৰু এতিয়া আৰু বহুত দিনৰ পৰা মোৰ আশা আছিলে মানে মন এটা আছিলে আৰু ষ্ট্ৰেট কৰিবলৈ চুলিখিনি কিন্তু যেতিয়া মন আছিলে তেতিয়া মোৰ চুলিখিনি বহুত দীঘল আছিলে তেতিয়া কৰা হ'লে হয়তো ভাল লাগিলহেঁতেন বেছিকৈ দীঘল দীঘল লাগিলহেঁতেন কিন্তু এতিয়া মোৰ চুলিখিনি বহুত সৰি গ'ল আৰু চুটি হৈ গ'ল তথাপি এতিয়াই কৰিলোঁ আৰু ইমান দিনৰ পৰা ৰৈ ৰৈ কৰিম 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 কৰিমকৈ এতিয়া কৰা হ'ল আপোনালোকৰ কেনেকুৱা লাগিছে মোক দেখিবলৈ ক'বচোন কাৰণ মই ইমান দিনৰ ভাবি আছোঁ যদি বেয়া লাগে ষ্ট্ৰেট কৰিম কিন্তু যদি বেয়া লাগে কি হ'ব যদি বেয়া লাগে দেখিবলৈ সেই তেনেকৈ ভাবোঁতে ভাবোঁতে ইমান দিন গ'ল আৰু শেষত এতিয়া মই কৰিলোঁ আৰু পাৰ্লাৰ বা কেইজনীয়ে বহুত কষ্ট কৰিছে মোক ভিডিঅ' কৰি দিছে লগতে ষ্ট্ৰেট কৰি আছে তেওঁলোকে আৰু ইফালে মোক ভিডিঅ' কৰি দিছে আৰু মই স্মুথিংটো কৰিছোঁ
ভাল বুলি ক'লে, যিহেতু মই প্ৰথমবাৰ কৰিছোঁ আৰু মোৰ চুলিখিনি যিহেতু ৰাফ হয় সেইকাৰণে স্মুথিংটোকে কৰিলোঁ। আৰু অফাৰ দি আছে, এতিয়া দুৰ্গা পূজাৰ অফাৰ চলি আছে, গতিকে যিসকলে কৰিম বুলি ভাবি আছে বা কৰিবলগীয়া হৈ আছে সোনকালে আহক, গোটেইকেইটাৰে অফাৰ দি আছে, 20% অফাৰ দিছে ফেচিয়েলৰো, গতিকে আহক। আৰু এয়াই এতিয়া মই ফ্ৰেছ হওঁ, আজি ভিডিঅ'টো আপোনালোকক অকণমানকৈ দেখুৱালোঁ আৰু মোৰ এয়াই আৰু নিউ লুক কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব। যদি ভিডিঅ'টো চাই ভাল লাগিল তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু পাৰ্লাৰ বা তনুবাহঁতক পৰিবাহঁতক সকলোকে মই বহুত বহুত ধন্যবাদ জনাইছোঁ, যিহেতু তেওঁলোকে মোক ইমান ধুনীয়াকৈ কৰি দিছে, লগতে মোক ভিডিঅ'টো কৰি বহুতখিনি সহায় কৰি দিছে সেইকাৰণে। আৰু আপোনালোকে যদি আহে মোৰ নাম লৈ পেলাই কয়গৈ তেতিয়াহ'লে আৰু 10% ডিস্কাউণ্ট দিব। গতিকে ঠিক আছে, আপোনালোক আহিব আমাৰ যোৰহাটসকল। আৰু আজি ভিডিঅ'টো ইমানতে সামৰোঁ, বাই বাই।